ইমানে কাইলৈ উদ্বোধন কৰা হ'ব নতুন সংসদ ভৱন। নতুন সংসদ ভৱন কাইলৈ উদ্বোধন কৰিব আৰু আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দিনৰ 12 বজাৰ পৰা আৰম্ভ হ'ব কাৰ্যসূচী। অংশগ্ৰহণ কৰিব লোকসভাৰ অধ্যক্ষ ওম বিৰলা। এই অনুষ্ঠানত ভাগ লয় ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি। ইয়াকে লৈ 23 জুৰি তীব্র বিতৰ্ক। বিৰোধে ক্ৰোধৰ সমালোচনা কৰিছে চৰকাৰক। কাইলৈ উদ্বোধন কৰা হ'ব নতুন সংসদ ভৱন। আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দিনৰ 12 বজাৰ পৰা আৰম্ভ হ'ব কাৰ্যসূচী। অংশগ্ৰহণ কৰিব লোকসভাৰ অধ্যক্ষ ওম বিৰলাই। এই অনুষ্ঠানত ভাগ নলয় ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি। ইয়াকে লৈ দেশজুৰি তীব্ৰ বিতৰ্ক দেখিবলৈ পোৱা গৈছে। বিৰোধে ক্ৰোধৰ সমালোচনা কৰিছে চৰকাৰক। ইফালে কাইলৈ উদ্বোধন কৰা হ'ব নতুন সংসদ ভৱন। নতুন সংসদ ভৱন কাইলৈ উদ্বোধন কৰিব আৰু আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দিনৰ 12 বজাৰ পৰা আৰম্ভ হ'ব কাৰ্যসূচী। অংশগ্ৰহণ কৰিব লোকসভাৰ অধ্যক্ষ ওম বিৰলাই। এই অনুষ্ঠানত ভাগ লয় ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি। ইয়াকে লৈ 23 জুৰি তীব্ৰ বিতৰ্ক। বিৰোধে ক্ৰোধৰ সমালোচনা কৰিছে চৰকাৰক। কাইলৈ উদ্বোধন কৰা হ'ব নতুন সংসদ ভৱন। আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দিনৰ 12 বজাৰ পৰা আৰম্ভ হ'ব কাৰ্যসূচী। অংশগ্ৰহণ কৰিব লোকসভাৰ অধ্যক্ষ ওম বিৰলাই। এই অনুষ্ঠানত ভাগ নলয় ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি। ইয়াকে লৈ দেশজুৰি তীব্ৰ বিতৰ্ক দেখিবলৈ পোৱা গৈছে। বিৰোধে ক্ৰোধৰ সমালোচনা কৰিছে চৰকাৰক।